রাস্তায় আহি থাকতে হঠাৎ অচিনাকি মানুহ এজনক যদি আপুনি খুন্দা মারে তেতিয়াহলে আপুনি বাৰু সৰি বুলি কয়নে? নিশ্চয় আপুনিও সৰি বুলি কয়। অচিনাকি মানুহজনে আঘাত পাওক বা নাপাওক, কিন্তু আপুনি আপোনাৰ সৰি বুলি কোৱাটো কেতিয়াও এৰি দিয়া নাই। তেতিয়াহলে কোনোবা জনা মানুহ এজনৰ হৃদয়খনত আঘাত হনাৰ পিছত আপুনি সেই একেই পাঁচটা বৰ্ণৰ সৰি শব্দটো ক'বলৈ বাৰু কিয় বহুবাৰ ভাবে? এবাৰ সৰি বুলি ক'বচোন, দেখিব আপোনাৰ পৰা যিজন মানুহ আঁতৰি গৈ আছে তেওঁ আপোনাৰ হৃদয়ৰ ইমান ভিতৰলৈ সোমাই যাব, তেওঁ কেতিয়াও আৰু আপোনাক এৰি থৈ নাযায়। এই যে ইংৰাজীৰ পাঁচটা বৰ্ণৰ এটা মাত্ৰ শব্দ সৰি, ইয়াৰ ভিতৰত বিভিন্ন যাদু লুকাই আছে। আমি বহু সময়ত অভিমানৰ বাবে, আমি বহু সময়ত অহংকাৰৰ বাবে, আমি বহু সময়ত খঙৰ বাবে ইজনে আনজনক সৰি বুলি নকওঁ। যদি কেতিয়াবা সৰি বুলি কয় তেতিয়াহ'লে আপোনাৰ পৰা বহু আলোকবৰ্ষ সিটোপাৰে গুচি যোৱা মানুহজনো আপোনাৰ একেবাৰে ওচৰলৈ আহিব, কৈ চাব, ভাল লাগিব, সম্পৰ্কবোৰ বিৰাট টাইট হৈ থাকিব, আৰু সম্পৰ্কবোৰ আনে ইচ্ছা কৰিও চেষ্টা কৰিও ভাঙিব নোৱাৰিব।